নমস্কাৰ বন্ধুসকল, আপোনালোকে চাগে নিশ্চয় ভালে আছে। মোৰ চাৰকক সকলোকে পুনৰ স্বাগতম জনায়। আজি মই ধলাইবিল নিবাসী এজনী কণমানি শিল্পী, নাচি ভালপোৱা শিল্পীগৰাকীক মই আপোনালোকৰ মাজত চিনাকি কৰাই দিব বিচাৰিছোঁ। ডান্স কৰিবলৈ যায় তেতিয়া আপোনাৰ কেনেকুৱা লাগে? ভালেই লাগে, তাৰ গৌৰৱ অনুভৱ কৰোঁ। আপুনি চাব লাগে, এই ক্ষেত্ৰত আপোনাৰ সুবিধা অসুবিধা কিবা হয় নেকি? অসুবিধা বহুত নকৰোঁ আৰু, সেইখিনি পৰিশ্ৰম কৰিব পাৰোঁ। যিহেতু আমি সৰু এটা পৰিয়াল, তাইকো আমি চাব লাগিব। এতিয়া যাওঁ নেকি মাইনা, তুমি এটা কবিতা আবৃত্তি কৰি দিবা, আৰু ইয়াৰ পিছত আমি জাহ্নৱীৰ যি ডান্সৰ প্ৰতিভা, সেই ডান্সৰ প্ৰতিভাখিনি মই আন এটা ভিডিঅ'ত আপোনালোকক দেখুৱাব বিচাৰিম। কিন্তু আজি মই আপোনালোকক কবিতা আবৃত্তি প্ৰথম ষ্টেজটো কবিতা আবৃত্তিৰে মই নমস্কাৰ, মোৰ নাম শ্ৰী জাহ্নৱী ভৰালী। মই এটি কবিতা আবৃত্তি কৰিম। কবিতাটোৰ নাম হ'ল অকণমানি ল'ৰা, কবি জ্যোতিপ্ৰসাদ আগৰৱালা। অকণমানি ল'ৰা থিয় ডঙা দিব খোজোতে ধুপুক থাপাক পৰা, কোনোমতে বকাই এখোজ দুখোজ যাই চিত ভলঙা খাই, খোজ কাঢ়িব নৌপাৰোতে লৰ দিবলৈ চাই, কান্দে ৰাতি পৰে পৰে দুধ নাপাই চিঞৰ ধৰে, হঁহা কন্দা দুটা কথা এতিয়া মাথো জানে, মুখৰ এটা উমাত ফুটা নাই কলকলাই পাৰে মানে, নতুন কিবা পালে নিয়ে মুখৰ ফালে, মুখ কোনখিনিত বুজি নাপায় নাকৰ বিন্ধাত গুজে, উৰি যোৱা ঘনচিৰিকা থাপ মাৰিব খোজে। নমস্কাৰ। আপোনাক জানিব বিচাৰিছোঁ যে আপোনাৰ সন্তান জাহ্নৱী ভৰালী, তেখেতে যেতিয়া ডান্স কৰিব গৈছিলে প্ৰতিযোগিতাৰ ক্ষেত্ৰত ক'ত ক'ত গৈছিলে, আৰু সেই প্ৰতিযোগিতা নাই পোৱা তাৰ বিষয়লৈ অকণ কৈ দিব। তাই ছুপাৰ টেলেণ্ট অফ আছামত গৈছিলে যোৱাবাৰ। তাই ছুপাৰ টেলেণ্ট আছামত প্ৰথমৰ পৰা আমাৰ এইটো আছিলে ৰিয়েলিটি শ্ব' এটা, সেই ৰিয়েলিটি শ্ব'টোত গৈছিলে। যাওঁতে তাই টপ টেনলৈকে গ'ল আৰু। টপ টেন মানে তাত এটা কথা হৈছিলে, মানে তেওঁলোকে টপ টুৱেণ্টি পাতিছিলে, কিন্তু টপ টুৱেণ্টি পাতোঁতে ল'ৰা ছোৱালী বহুত কম হৈ গৈছিল। সেইকাৰণে তেওঁলোকে যিখিনি ল'ৰা ছোৱালী আছিল তাৰ ভিতৰত তেওঁলোকে টপ টুৱেণ্টিটো নাপাতি টপ টেন পাতি থৈ দিলে। আৰু তাৰপিছত তেওঁলোকে এটা বেয়া মানে প্ৰচেছ ল'লে, কি হ'ল তেওঁলোকৰ মাজতে পইচা পাতি কিছুমান মানে হেৰি আহি গৈ য'ত ডিমাণ্ড আহি গ'ল, য'ত আচল টেলেণ্টৰ ল'ৰা ছোৱালীখিনিয়ে নাপায়, বহুত মানে বেলেগ বেলেগ ধৰণৰ, ধৰা অলপ উচ্চ খাপৰ আমাতকৈ বহুত উচ্চ খাপৰ মোৰো একেই হৈছে। মোৰো বহুত দুখ লাগিছিলে যে মই মানে মোৰ ছোৱালীজনীয়ে বহুত ভাল নাচিছিলে বুলি কৈছিলে তেতিয়া, আৰু হয়ো তাই এটা ষ্টেপ মিছ নকৰাকৈ ধুনীয়াকৈ কৰিছিলে। তেতিয়া মোৰ মানে তেতিয়া, কাৰণ আমি এটা শ্ব' চাই আছোঁ, এই শ্ব'টো চাই থাকোঁতে কোনে ভাল নাচিছে কোনে নাই নচা আমি নিশ্চয় গম পাই যাম। আৰু যিহেতু সেইটো ৰাউণ্ড আছিলে তোমাৰ কৰিঅ'গ্ৰাফাৰ ৰাউণ্ড, কৰিঅ'গ্ৰাফাৰে যিটো শিকাইছে এদিনৰ ভিতৰতে কৰিঅ'গ্ৰাফাৰে শিকোৱাটো মানে কৰিব লাগিছিল, সেই হিচাপে তাই এজনী ইমান সৰু ছোৱালী হৈ পেলাই মানে বহুত অভিভাৱকে কৈছিল যে মানে মোক কৈছিল যে আপোনাৰ ছোৱালীয়ে নোপোৱাৰ কোনো মানেই নাই, আপোনাৰ ছোৱালীয়ে পাবই লাগে, কাৰণ আপোনাৰ ছোৱালী মানে বহুতখিনি হেৰি হৈছিলে। কিন্তু তথাপিতো তেওঁলোকৰ মাজত কি হ'ল নাজানিলোঁ, কিন্তু আমালৈ খবৰ নাহিল যদিও পিছত কোৱা শুনিছোঁ মানে তেওঁলোকৰ মাজতে কিছুমানক বোলে 8,000-9,000 তেনেকৈ টকা লৈ পেলাই তেওঁলোকে কামটো কৰিম বুলি ক'লে। কিন্তু কোৱা মতে এতিয়া তেওঁলোকৰ কথাটো তেনেকৈ শুনিছিলোঁ, কিন্তু শ্ব'টো কিন্তু এতিয়ালৈকে হৈ নুঠিলে আৰু। পইচাখিনি কাৰ পৰা লৈছে যদি গম নাপাওঁ বাৰু, গম নাপাওঁ। কিন্তু সেই বস্তুটো আচলতে আমাৰ ক্ষেত্ৰত হ'লে আমাৰ অসুবিধা হয়, কাৰণ আমি ইমানখিনিতো আগবঢ়াই নিব নোৱাৰোঁ, কাৰণ ইয়াৰ পৰা গুৱাহাটীলৈ গৈছোঁ মানে এইটোও কথা নাই, যদি তেওঁ টেলেণ্ট নাই তেওঁ আগবাঢ়িব নালাগে, কিন্তু যদি টেলেণ্ট থাকিও যে এজনী দুখীয়া মানুহৰ ঘৰৰ ছোৱালী আগবাঢ়ি যাব নোৱাৰে, তেতিয়া এইটো আমাৰ সমাজৰ কাৰণে এটা বহুত ডাঙৰ বিপদ। সেই আচলতে সেই বস্তুটো হ'ব নালাগে, কাৰণ সকলোৰে প্ৰতিভাটো ডাঙৰ বস্তু।
আসল যেটু প্রতিভা সেই প্রতিভাটো বিকাশ কবলে বহুত দিগদারি হয়ে যাব তেনেকুৱা কিছুমান কথা এতিয়া আপনার ক্ষেত্রতে মই কবলে নাই আপনার সন্তানটো লৈ যোৱাৰ ক্ষেত্রত কিমান পরিশ্রম করেছে রাতিকো দিন করে পেলায় আপনি সেই দোকানখন সৰু দোকানখনো থাকি দাদার সতি দুইজনে মিলি মই তাই যেতিয়া প্রথম অডিশন হল অডিশনের পিছত আকো মেগা অডিশন হল মেগা অডিশন পাস করলে মেগা অডিশনের পিছত ভিডিও রাউন্ড আরম্ভ হল ভিডিও রাউন্ডলে গেল তাই ভিডিও রাউন্ডের পর আকো টপ টপ 20 পালে টপ 40 পালে টপ 40 করলে করার পিছত টপ 20 নকরি টপ 10 করে পেলালে টেন মানে ফাইনাল আর কারণ তার 10 জনেই আছে তো টপ 10 মানে ফাইনাল আর সেই ফাইনাল রাউন্ডটা কিন্তু এতিয়ালেকে নকরিলে বলে নাই করা বলে গম পাইছো করিব বলে শুনেছিলো কিন্তু করেছে না না এতিয়ালেকে মই ইমান ভাল কই জানা নাই নৃত্য পরিবেশন করা শিল্পীগৰাকীয়ে এটি গীত শুনার আশা করেছে আহকচোন আমি সকলোৱে গীতটি শুনো আজির দিনত দুখিয়া শ্রেণীর প্রতিভাসমূহ এনেক বিকাশ পার ক্ষেত্র বাধা হয়ে পড়ে আছে অর্চনা বাইদেউ আর দাদার নাম হচ্ছে প্রফুল্ল ভরালী আর মূল শিল্পীগী তখেতর নামতো জানে জাহ্নবী ভরালী ইমানে মই বন্ধুসকল ভিডিওটো চাই যদি আপনাদের ভাল পাইছে সাবস্ক্রাইব করব শেয়ার করব লাইক করব বলে আশা রাখি।